আজি এলআইচিৰ মানে মহাৰাজ শ্ৰীৰামচন্দ্ৰ জন্মতিথি 17 ডিচেম্বৰে যাও আজি আমি আছিকৰি তাকো ফুল হাৰ দেচোন আৰু লোকমানে বি বহুত আগ্ৰহ অচন কি ফুল দেৱাই তাকো এটা গভৰ্ণমেণ্ট যা হওক মানে এটা গোটেই পৰম্পৰা ৰখিছন এটা কি সেই উৎগ সময়ৰ প্ৰথম প্ৰেচিডেণ্ট আৰু তাকো সন্মান দেখি সেই সব আজি গভৰ্ণমেণ্ট তাকো কৰোচন লোকমানে বি তাকো ফুল হাৰ দেখি 153 বৰ্ষ পৰে বি লোকমানে তাকো তাক চিন্তাৰে অচন কি সেই গোটেই মহাৰাজা গোটেই যে সুশাসন দিয়ে আৰু বেছি আৰু কিছু এইনা তো গভৰ্ণমেণ্ট হাতে সব অছি যাৰফলত আমাৰ ময়ূৰভঞ্জ ডিষ্ট্ৰিক্ট গভৰ্ণমেণ্ট হাতে অছি সেই ডেভেলপ কৰিব সেইটো আজি মহাৰাজা শ্ৰীৰামচন্দ্ৰ বনদেৱৰ 153rd জয়ন্তী আমি পালন কৰোঁ ଓଡ଼ିଶା ରାଜ୍ୟ ପାଇଁ ତାଙ୍କର ଯାହା ଯୋଗଦାନ ରହିଛି ଓଡ଼ିଶା ରାଜ୍ୟ ଗଠନ ପାଇଁ ଏବଂ ତାର ବିକାଶ ପାଇଁ ତାକୁ ଆଜି ଆମେ ସ୍ମରଣ କରୁଛୁ ଏବଂ ତାଙ୍କର ଯେଉଁ ସ୍ୱପ୍ନ ଥିଲା ମୟୂରଭଞ୍ଜ ପାଇଁ ଏବଂ ଓଡ଼ିଶା ପାଇଁ ତାକୁ ଆମେ ସମସ୍ତେ ମିଶିକରି କେମିତି ସାକାର କରିବା ତା ପାଇଁ ଆମେ ଚେଷ୍ଟା ସବୁବେଳେ କରୁଛୁ ଆଉ ସେହି ଦିଗରେ ତାଙ୍କର କଣ୍ଟ୍ରିବ୍ୟୁସନକୁ ଆଜି ଆମେ ସ୍ମରଣ କରୁଛୁ जदि आपणको आम भिडियोटी भल लगिला तबे आम चैनल को लाइक शेयर और सब्सक्राइब करने को जमा भी भूलंतु नहीं।